মোৰ নাম হৈছে ডিম্পু বৰুৱা মই সদায় এটা টেকন'লজিৰ ভিডিঅ' বনাওঁ মানে টেকন'লজি মই অসমীয়াত বুজাবলৈ আপোনালোকক চেষ্টা কৰি আহিছোঁ আৰু আজিও মই এটা ভিডিঅ' বনাম বুলি আপোনালোকক কৈছিলোঁ য'ত আপোনালোকে কিছুমান সোধা প্ৰশ্নৰ এনচাৰ মই দিম বুলি ভাবিছিলোঁ কিন্তু এটা প্ৰব্লেম আহি গ'ল ইয়াত মানে কি হ'ল আমাৰ ঘৰৰ পৰা প্ৰায় দুটা ঘৰ পাৰ হৈ চলি আছে এখন বিয়া আৰু আপোনালোকেতো জানেই বিয়াত বেণ্ড পাৰ্টিৰ পৰা আৰম্ভ কৰি ডি জে সকলো বজাই ৰাখিছে আৰু বিয়াৰ দুই এটা আলহী আমাৰ ঘৰত আহি আছে সেইবাবে মই ভিডিঅ' বনাব নোৱাৰিলোঁ ঘৰত সেইবাবে মই ভাবিলোঁ যে মইতো আপোনালোকক প্ৰমিচ কৰিছোঁৱেই যে সদায় এটাকৈ ভিডিঅ' দিম চ' অলপ বাহিৰত ওলাই আহিছোঁ আৰু ইয়াতে মই কিবা কিবি কথা শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ নিশ্চয় আপোনালোকৰ কমেণ্ট পঢ়িবলৈ নাপাম মই কিবা কিবি কথা ক'ম আৰু কাষ আমাৰ এটা মন্দিৰলৈ লৈ যাম আপোনালোকক যে তাত বহি অলপ কথা পাতো তলত এক্সট্ৰা কৰোঁ কিবা এটা চ' আমি আহিছো এটা মন্দিৰলৈ এইটো কি মন্দিৰ বাৰু আমি ক'ম অলপ দেৰিকে মই কিন্তু আপোনালোকক প্ৰথমতে মই মন্দিৰটোৰ পৰিৱেশটো দেখুৱাবলৈ ওলাইছো এইটো হৈছে ধুনীয়া মন্দিৰ আমাৰ কিবা এটা চলি আছে ইয়াত বিভিন্ন অনুষ্ঠান চলি থাকে ইয়াত তো বলকচোন মন্দিৰটোৰ পিছফালে এখন এটা ধুনীয়া পুখুৰী আছে এইটো হৈছে মন্দিৰ মেইন মন্দিৰ এইটো নলবাৰীত বহুত মন্দিৰ আছে তাৰে ভিতৰতো এইটো এটা এইফালে ধুনীয়াকৈ গছ গছনি মানে ৰুই থৈ দিছে ধুনীয়া চাফা আৰু খুব মানে ফুৰি ভাল লগা এটা মন্দিৰ পিছফালৰ মই এটা ধুনীয়া পুখুৰী আছে এই মন্দিৰটোৰ সেই পুখুৰীৰ পাৰতে ধুনীয়াকৈ বহি পেলাই আজি মই কিবা কিবি কথা পাতিম আপোনালোকৰ লগত কাৰণ আজি মই ভিডিঅ'টো বনাব নোৱাৰিলোঁ ঘৰত বিয়া আছিল বাবে আমাৰ বিয়া নহয় আমাৰ কাষৰে কিন্তু আৰু সেই বিয়াত দিগদাৰ না বহুত এইটো হৈছে পুখুৰী আৰু এই পুখুৰীটোৰ পাৰতে ধুনীয়া হাঁহ আছে এই হাঁহ হাঁহৰো মই বাৰু এটা দি আছোঁ এই পিছত

এইটো হৈছে নলবাৰীৰ বালিলেচা কালী মন্দিৰ আপোনালোকৰ ঘৰ যদি নলবাৰীত এইটোৰ লগত খুব ভালকৈ আপোনালোকে চিনাকি প্ৰায় গধূলি ইয়ালৈ ফুৰিবলৈ আহে নলবাৰী টাউনৰ পৰা মাত্ৰ তিনি চাৰি চাৰি কিলোমিটাৰমান দূৰত অৱস্থিত এইটো ধুনীয়া মন্দিৰ চ' আজি মই অলপ ইয়াতে বহু বহি হ'লে কথা পাতোঁ বলকচোন অ'কে চাওক যেতিয়াৰ পৰা মই ইউটিউব খুলিলোঁ ন মানে বহুত কমেণ্ট পাইছোঁ আপোনালোকৰ কমেণ্ট হ'ব পাৰে বা ফেচবুকতো প'ষ্ট বহুত বহুত পাইছোঁ আৰু কি ক'ম ইমান পষ্টত মই ৰিপ্লাই দিব পৰা নাই সেইবাবে আপোনালোকে বহুতে বেয়াও চাগে পাইছে একদম চৰি যদি ইমানৰ ৰিপ্লাই দি থাকিব লগা হয় মানে কি ক'ম আৰু মই ভিডিঅ' বনাবলৈ টাইমেই নাপাম সেইবাবে আপোনালোকে যিখিনিক মই ৰিপ্লাই কৰিছোঁতো কৰিছোৱে যিখিনিক ৰিপ্লাই কৰা নাই একদম চৰি তাৰ বাবে মই নিজে সময় পোৱা নাই একচুৱেলি কাৰণ মই স্কুলতো কাম কৰোঁ আৰু গধূলি গধূলিত টিউশ্যনো কৰোঁ সেইবাবে মানে যিখিনি সময় উলিয়াইছোঁ সেইখিনিতে কৰিছোঁ আৰু বাকী মই কি কৰি থাকিম এই চেনেলটোৰ জৰিয়তে মানে যিটো মই চেনেল কৈ আছোঁ আপোনালোকক হাৰে মোৰ বিষয়ে বুজালোঁ প্ৰায় ফোনৰ থাৰ্টিমান থাৰ্টি পাৰ্চেণ্টমান বস্তুৰ কথা বুজাই দিলোঁৱে আপোনালোকক অসমীয়াত যিখিনি ময়ো নাজানিছিলোঁ আগতে কিন্তু মই ভিডিঅ' চাওঁ আমাৰ টেকনিকেল গুৰুজী আছে বা টেকনিকেল ছাগৰ আছে বা বহুত মানে আৰু ইংলিছৰ দুই এটা আছে আপোনালোকে জানে সেইবিলাকৰ ভিডিঅ' চাই পেলাই মোৰ মই বহুত ইনস্পায়াৰ হ'লোঁ মানে মোৰ এনেকুৱা লাগিল যে টেকন'লজি ইমান সঁচাকৈ ইমান সহজনে যিটোক আমি ইমান টান বুলি ভাবিছিলোঁ ছ' এই কথাটো নিশ্চয় বহুত অসমীয়া মানুহে নাজানে বহুতে জানে তো মই ভাবিছোঁ কি মই যদি এইখিনি কথা অসমীয়াত ট্ৰেন্সলেট কৰি পেলাই আপোনালোকৰ বাবে লৈ আহিব পাৰোঁ আপোনালোকে টেকন'লজি চলাইও ভাল পাব আৰু কি হ'ব টেকন'লজিৰ প্ৰতি এটা ইনস্পিৰেশ্যন আহিব চ' মই ভাবিলোঁ এইটো আৰু এনেকৈ ষ্টাৰ্ট কৰিলোঁ মোৰ এই চেনেলটো মানে প্ৰথমতে এনেকৈ ষ্টাৰ্ট কৰা নাছিলোঁ প্ৰথমতে ষ্টাৰ্ট কৰিছিলোঁ অলপমান চাইকেল দি ট্ৰেভেলিং ব্লগ বনাই কিন্তু পিছত মই ভাবিলোঁ এনেকুৱা কাম বহুতে কৰি আছে মই অলপ এক্সট্ৰা কৰোঁ আৰু সেই এক্সট্ৰা কৰিবলৈ গৈয়ে এইটো কৰিলোঁ আৰু আপোনালোকে বহুত ভাল পালে মোৰ এই কামটোত আৰু ফিউচাৰতো মই এনেকুৱা কাম কৰি যাম মানে আপোনালোকক টেকন'লজি অনলি নহয় টেকন'লজিৰ জৰিয়তে যিবিলাক মানে আমি যি পদ্ধতি সদায় ব্যৱহাৰ কৰি থাকোঁ সেই পদ্ধতিৰ কথা নাজানো মই কেতিয়াবা বাইকৰ চি চি কি এইটোও ক'ব পাৰোঁ মই কেতিয়াবা মোবাইলৰ পৰা দূৰত যাই আৰু কিবা কিবি ক'ব পাৰোঁ মই জি এছ টি কিয় বুজাইছোঁ মানে অনলি টেকন'লজি নহয় দেই সেই সকলোবিলাক কথা যি কথা আমি ডেইলি লাইফ ইউজ কৰি থাকোঁ কিন্তু নাজানো একচুৱেলি তাৰ পিছৰ ৰহস্যনো কি আৰু মই এটা কথা কওঁ মোৰ বহুত ভুল হ'ব পাৰে আপোনালোকে প্লিজ ভুলখিনি মোক কমেণ্ট বক্সত ধুনীয়াকৈ কৈ দিব মই ভুলখিনি শুধৰাবলৈ চেষ্টা কৰিম ভুলটো হ'বই কাৰণ মইতো ইমান এক্সপাৰ্ট নহয় আৰু সেইবাবে ভুল হ'ব পাৰে চ' আপোনালোকে ক'লে ভাল লাগিব আৰু নেক্সট চাওক এই চেনেলটো খোলাৰ পৰা আপোনালোকৰ কিবা লাভ হৈছে নে নাজানো কিন্তু মোৰ বহুত লাভ হৈছে মোৰ ম প্ৰথম লাভটো হৈছে মই যিহেতু এজন টিচাৰ মই কি কৰিব লাগে ল'ৰা ছোৱালীখিনিক ইংৰাজী বুজাব লাগে মই ইমান ডাঙৰ টিচাৰ নহয় দেই মই একদম লোৱাৰ খাপৰ টিচাৰ কিন্তু মই কি কৰি আছোঁ ইংৰাজীটো য'ত যাতে একদম সহজ পায় তেওঁলোকে ইংৰাজী বুলি ক'লে টেকন'লজি যেন লাগে বা খহেদি কেনেকৈ বা কাম কৰে কি বা ভাব কিবা প্ৰনাউন চ' এইখিনি বস্তু মই কিছুমান এনেকুৱা উদাহৰণৰ দ্বাৰা একদম সহজ কৰি দিবলৈ সদায় চেষ্টা কৰি থাকোঁ আৰু সেই চেষ্টাটোহে মই ইয়াতো লগাই চালোঁ যে টেকন'লজিৰ ক্ষেত্ৰতো সেনেকুৱা এক্সাম বুলিলে খাটে নেকি চ' ধুনীয়াকৈ খাটি গ'ল দেখোঁ চ' সেইবাবে মই এই কামটো কৰি আছোঁ নেক্সট মই মানে আৰু মোৰ কি লাভ হ'ল মই এতিয়া কৈছোঁ মোৰ এটা লাভ হ'ল সেই লাভটো হৈছে মই যিটো কথা ক'ব আগতে সিমান নাজানিছিলোঁ মানে এতিয়াও নাজানো হ'লেও আগতকৈ অলপমান কিবা বুজি পাইছেনে নাই আপোনালোকে যদি বুজি পাইছে তেনেহ'লে মোৰ লাভ হৈছে চাওক মই কোনে মই কি কৈ আছোঁ সেইটো আপোনালোকৰ কাৰণে মেটাৰ নকৰেতো মই যোনে নহ'ব পাৰোঁ মই যাতে পকি থাকিব পাৰোঁ মোৰ কথা শুনি আপোনালোকে কি ৰিলেট কৰিব পাৰিছে মোৰ কথাখিনিৰ লগত আপোনালোকে কিবা নিজৰ লাইফত ৰিলেট কৰিব পাৰিছেনে নাই বা আপোনালোকে কি ফিল কৰিছে কি অনুভৱ কৰিছে যদি এইখিনি বস্তু ভাল হয় তেনেহ'লে নিশ্চয় ভাল হ'ব মোৰ এই কামটো চ' আজি এইখিনিয়ে ক'লোঁ নেক্সট মই আপোনালোকৰ কমেণ্ট পঢ়িব যাম বাৰু আজি মই আপোনালোকক এই মন্দিৰটো দেখুৱালোঁ বাকী আমাৰ কাষতে বিয়া চলি আছে মই বিয়াখনৰ পৰা মই বিয়াখনত আছিলোঁ বিয়াখনৰ পৰা আহি দুই মিনিট সময় আহি পেলাই ভিডিঅ'টো বনালোঁ চ' আজিৰ ভিডিঅ'টো নিশ্চয় ইমান ভাল নালাগিব পাৰে আপোনালোকৰ চ' উপায় নাই আৰু কালিৰ পৰা আৰু তেনেকুৱা ভিডিঅ' পাই থাকিব চ' যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক এই মাজত যিটো মই ডি বি নামৰ চিম্বল আপোনালোকে আহিব ইয়াত মানে ক্লিক কৰি ছাবস্ক্ৰাইব কৰক আৰু সকলোকে জনাই দিয়ক যে মই এনেকুৱা ভিডিঅ' বনাওঁ আৰু মোৰ ভিডিঅ' চাই আপোনালোকে অলপ কিবা অলপ নাম নাম টিকুট নামটো কিবা শিকিব পাৰিছে চ' এইখিনিয়ে মোৰ বাবে বহুত চ' শেষত এইখিনিয়ে আৰু আজিলৈ ইমানে থেংক ইউ আৰু এবাৰ দেখুৱাই দিছোঁ মোৰ পৰিৱেশটো মই ইয়াত অকলে আছোঁ পূৰা এই এইটো মানে পুখুৰী হয় এটা তো পুখুৰীত মই আছোঁ অকলে কোনো নাই কাৰণ এই দুপৰীয়াই কোনো নাহেও দুপৰীয়া প্ৰায় এটামান বাজিছে সেইবাবে মই আহিছোঁ নহ'লে লাজো লাগে আহিব এনেকৈ বুকি থাকিব চ' আজিলৈ ইমানেই হ'ব দিয়া কালি আৰু ভিডিঅ' লৈ আহিম তাৰ বাবে ৱেইট কৰি থাকিবা থাকিব ছ' থেংক ইউ বাই বাই